News 18 Assam North Eastৰ ইয়া পোনপটীয়া সম্প্ৰচাৰ ষ্টুডিঅত মই প্ৰাঞ্জল আৰু এটা বিশেষ ৰূপ দেখুৱাইছো আমি এই ৰূপটো হৈছে মহিষাসুৰৰ আৰু এই মানুহজনৰ হৈতে সাদৃশ্য আছে মহিষাসুৰৰ ৰূপটো ইয়া আমি পোনপটীয়া কৈ একো কথা নোকোৱাকৈ গোটেইখিনি কোত কেনেধৰণে উপস্থাপন কৰা হৈছে তাৰেই বৰ্ণনা দিব বিচাৰিছো মানুহৰ ৰূপত মহিষাসুৰক দেখা গৈছে আৰু মহিষাসুৰৰ মুখমণ্ডল আপোনাক দেখিছে একদম এই মানুহজনৰ হৈতে মিল আছে হুবহু হুবহু এই মুখখনৰ মিল আছে এই মানুহজনৰ হৈতে আৰু এই মানুহজন কোন আপোনালোকে হয়তো গমেই পাইছে এই মানুহজন হৈছে আৰজি কৰ কাণ্ডৰ এজন অভিযুক্ত চি বি আই গ্ৰেপ্তাৰ কৰিছে আৰজি কৰৰ হস্পিটেলৰ প্ৰাক্তন অধ্যক্ষ এইগৰাকী প্ৰাক্তন অধ্যক্ষৰ মুখমণ্ডলৰ সৈতে মহিষাসুৰৰ মিল চাওক এয়া মহিষমৰ্দিনী দুৰ্গা দেৱীয়ে এয়া মহিষাসুৰ বধ কৰাৰ মুহূৰ্ততো এই দৃশ্যখন দেখুৱাইছোঁ এই দৃশ্যখনতো মহিষাসুৰৰ এই ৰূপটো দেখিবলৈ পোৱা গৈছে মানে বহুতে এতিয়া কৈছে যে অৱশেষত মানুহৰ ৰূপত থকা মহিষাসুৰক চিনাক্ত কৰা হৈছে যি কি নহওক আমি পুনৰ কৈছোঁ আমি একো নকওঁ কাৰণ এই গোটেই বিষয়টো কোৰ্টৰ বিচৰাধীন হৈ আছে এই আৰ্জিকলৰ এইগৰাকী প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰ কেছটো চি বি আই তেওঁক গ্ৰেপ্তাৰ কৰিছে তেওঁৰ ওপৰত এটা নহয় বহুকেইটা অভিযোগ আছে আৰ্জিকলৰ এগৰাকী মহিলা চিকিৎসকৰ মৃত্যু তেওঁৰ ওপৰত হোৱা জঘন্য কাণ্ড এই সমগ্ৰ ঘটনাৰ সৈতে এতিয়া এইগৰাকী সন্দীপ ঘোষ সাঙুৰ খাই পৰিছে টকাৰ কেলেংকাৰী আৰু আন কেতবোৰ কথাৰ সৈতে এই সন্দীপ ঘোষ সাঙুৰ খাই পৰিছে আৰু লগতে ইয়াৰ পূৰ্বেও যৌন নিৰ্যাতনৰ গোচৰত তেওঁ অভিযুক্ত আছিল 2019 চনৰ এটা গোচৰত এনেধৰণে ধাৰাবাহিকভাৱে তেওঁ কেৱল বিতৰ্কৰ আৱৰ্তত আছে তেওঁক ইতিমধ্যেই ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে নিলম্বন কৰিছে পশ্চিমবংগ চৰকাৰে স্বাস্থ্য বিভাগে তেওঁক নিলম্বন কৰিছে এতিয়া চি বি আইৰ জিম্মাত আছে জেৰা চলি আছে সেয়েহে স্বাভাৱিকতে এইটো তদন্তৰ বিষয়বস্তু কোৰ্টৰ বিষয়বস্তু সেয়েহে আমি ইয়াত মাত পাতিবলৈ নাযাওঁ কিন্তু এইগৰাকী সন্দীপ ঘোষৰ চেহেৰাৰ সৈতে হুবহু এই মহিষাসুৰৰ চেহেৰাটোৰ মিল থকা ঘটনাটোৱে বিশেষ তাৎপৰ্য বহন কৰিছে আৰু মহিষাসুৰ বাস্তৱত এইগৰাকী সন্দীপ ঘোষৰ ৰূপত বুলি বিভিন্নজনে উল্লেখ কৰিছে আৰু দুৰ্গা পূজাত সেইটো মূৰ্তমান হৈ পৰিছে দুৰ্গা পূজাৰ পূজা মণ্ডপত দেৱী দুৰ্গাই মহিষাসুৰক বধ কৰাৰ সেই দৃশ্যত মূৰ্তমান হৈ পৰিছে এই দৃশ্যৰ বহুতে ছ'চিয়েল মিডিয়াত এই ফটোবোৰ আপলোড কৰিছে আৰু উল্লেখ কৰিছে এই পূজাভাগ হৈছে ৰায়পুৰ ৰোড সাংঘাটি কলনীৰ পশ্চিমবংগৰ ৰায়পুৰ ৰোড সাংঘাটি কলনী পশ্চিমবংগৰ ৰায়পুৰ ৰোড সাংঘাটি কলনীত এই পূজা অনুষ্ঠিত হৈছে আৰু যি পূজাত এইগৰাকী সন্দীপ ঘোষৰ মুখৰ হুবহু ৰূপ এটা মহিষাসুৰৰ ৰূপটোক তুলি দিয়া হৈছে আৰু হুবহু ৰূপটো মহিষাসুৰৰ ৰূপত তুলি দি মহিষাসুৰ বধ কৰিছে দুৰ্গা দেৱীয়ে মানে প্ৰতীকী ৰূপত এই দৃশ্যটো উদ্ভাসিত কৰা হৈছে আৰু এইটোৱে বুজোৱা হৈছে যে আমাৰ সমাজত বহু অসুৰ আছে আমাৰ সমাজত বহু দানৱ আছে সেইবোৰকো দুৰ্গা দেৱীয়ে এনেধৰণে বধ কৰিব লাগে তাকেই তেওঁলোকে প্ৰতীকী ৰূপত উপস্থাপন কৰিছে আৰু সুন্দৰ উপস্থাপন বুলি বহুতে উল্লেখো কৰিছে এয়া স্বাভাৱিকতে এটা দানৱ বধ বুলি বহুতে অভিহিত কৰিছে আৰু এই দুৰ্গা দেৱীৰ ৰূপত হয়তো তদন্তকাৰী সংস্থাবোৰকে বুজাবলৈ চেষ্টা কৰা হৈছে আৰু তদন্তকাৰী সংস্থাবোৰে এইগৰাকী মহিষাসুৰ যিগৰাকী মানৱ ৰূপত আছে বুলি কোৱা হৈছে সেই মহিষাসুৰক এতিয়া বধ কৰিব পাৰিব সেইটোৱেই সকলোৱে আশা প্ৰকাশ কৰিছে আৰু আৰ জি কৰ কাণ্ডৰ ঘটনা আপোনালোকৰ সকলোৰে মনতেই আছে এতিয়াও দেশ কঁপি আছে আৰ জি কৰ কাণ্ডক লৈ ইতিমধ্যে বহুকেইজনক এই ক্ষেত্ৰত গ্ৰেপ্তাৰো কৰা হৈছে সন্দীপ ঘোষৰ লগতে আন কেইবাজনো বৰ্তমান জেৰাৰ সন্মুখীন হৈ আছে তদন্ত চলি আছে তদন্তকালত বহু নতুন নতুন তথ্য উদ্ঘাটন হৈছে এই সমগ্ৰ কেলেংকাৰীৰ এটাৰ পাছত আন এটা তথ্য পোহৰলৈ আহিছে কেনেধৰণে কেলেংকাৰী সংগঠিত কৰা হৈছিল ইয়াত কোন কোন জড়িত সেই সকলো তথ্য এটা এটাকৈ প্ৰস্ফুটিত হ'বলৈ ধৰিছে আৰু তাৰ মাজতেই এনেধৰণে দুৰ্গা পূজাৰ সময়ত পশ্চিমবংগত এই দুৰ্গা দেৱীৰ ত্ৰিশূলৰ আঘাতত মৃত্যুমুখত পৰা মহিষাসুৰৰ দৃশ্যটো দেখা পোৱা গৈছে মহিষমৰ্দিনীয়ে মহিষাসুৰক বধ কৰা এইটো ৰূপত এইগৰাকী সন্দীপ ঘোষত দেখিবলৈ পোৱা গৈছে সন্দীপ ঘোষৰ ৰূপৰ সৈতে হুবহু মিল থকা দেখা গৈছে এই ৰূপটোৰ মহিষাসুৰৰ ৰূপটোৰ আৰু এইগৰাকী সন্দীপ ঘোষৰ কথা যদি আমি ক'বলৈ যাওঁ শেহতীয়াকৈ আন কেতবোৰ তথ্য পোহৰলৈ আহিছে যেতিয়া 2017 চনত 8 এপ্ৰিল 2017 চনত যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আছে কুইন এলিজাবেথ হস্পিটেলৰ হংকঙত এজন যুৱকক তেওঁ যৌন নিৰ্যাতন চলাইছিল সেই অভিযোগটো আছে তাৰপাছত আৰজি কৰৰ ঘটনাটো সংঘটিত হ'ল আৰ্জিকৰৰ ঘটনাটোৰ ক্ষেত্ৰতো আমি দেখিবলৈ পালোঁ এওঁ বিভিন্ন প্ৰকাৰে কেলেংকাৰীত সাঙুৰ খাই পৰিল সেই যুৱতীগৰাকীৰ মৃত্যু হ'ল সেই মহিলা চিকিৎসকগৰাকীৰ মৃত্যু হ'ল সেই মহিলা চিকিৎসকগৰাকীৰ মৃত্যুৰ লগে লগে এটাৰ পাছত আন এটা কেলেংকাৰীৰ তথ্য উন্মোচন হ'ল আৰ্জিকৰ হস্পিটেলখনত কেনেধৰণৰ অনিয়ম চলি আহিছিল সেই কথাবোৰ পোহৰলৈ আহিল
নেপথ্যৰ নায়কগৰাকী কিন্তু এইগৰাকী সন্দীপ ঘোষ বুলি অভিযোগৰ আঙুলি উঠিল। এইগৰাকী সন্দীপ ঘোষে নেপথ্যত থাকি মানৱ অংগৰ সৰবৰাহ কৰাৰ অভিযোগ উত্থাপন হ'ল। এইগৰাকী সন্দীপ ঘোষে নাৰী দেহৰ সৰবৰাহ কৰাৰ অভিযোগ উত্থাপন হ'ল। এইগৰাকী সন্দীপ ঘোষে ব্যাগুম কোটি কোটি টকাৰ কেলেংকাৰী সংঘটিত কৰাৰ অভিযোগ হ'ল। এইগৰাকী সন্দীপ ঘোষে পৰ্ণ ভিডিঅ' নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন হ'ল। এনেধৰণে বহুকেইটা অভিযোগ উত্থাপন হ'ল। অৱশ্যে অভিযোগবোৰ সত্য প্ৰমাণিত হ'ব লাগিব আদালতত। এতিয়া চি বি আই গোটেই কেলেংকাৰীবোৰৰ তদন্ত চলাই আছে, এই গোটেই দুই নম্বৰী কাৰবাৰবোৰৰ তদন্ত চলাই আছে। সেয়েহে আশা কৰা হৈছে অভিযোগবোৰ যেতিয়া আদালতৰ মজিয়াত প্ৰমাণিত হ'ব তেতিয়া তেওঁ দোষী হ'ব আৰু তাৰপাছত তেওঁ শাস্তিৰ বিধান দিয়া হ'ব। যদিও চি বি আই তেওঁক এৰেষ্ট কৰি থৈছে কিন্তু অভিযোগবোৰৰ সত্যাসত্য প্ৰমাণৰ বাবে সময় লৈছে আৰু প্ৰতিটো দস্তাবেজ মুকলি কৰা হৈছে, প্ৰতিটো দস্তাবেজ খুলি চোৱা হৈছে কিমান কি কেলেংকাৰী এওঁ সংঘটিত কৰিছিল। কোটি কোটি টকাৰ বিয়াগুম কেলেংকাৰী সংঘটিত হৈছিল এওঁৰ দিনত। সেই কেলেংকাৰীবোৰৰ তদন্ত চলি আছে। ইতিমধ্যেই এই কেলেংকাৰীবোৰৰ ক্ষেত্ৰত এটা নতুন তথ্য পোহৰলৈ আহিছে যে তেওঁ একাংশ সতীৰ্থৰ সৈতে মিলি এই কামবোৰ সংঘটিত কৰিছিল আৰু যিসকল সতীৰ্থ এতিয়াও পলাতক অৱস্থাত, যিসকলৰ এতিয়াও বহু তথ্য উন্মোচন হোৱা নাই, আনকি আন্তঃৰাষ্ট্ৰীয় এটা চক্ৰৰ সৈতে এই সন্দীপ ঘোষৰ উঠা বহা হোৱাৰো অভিযোগ উত্থাপন হৈছে। আন্তঃৰাষ্ট্ৰীয় সেই চক্ৰটোৰ সৈতে বিভিন্ন বেআইনী কাৰ্যকলাপবোৰ সংঘটিত কৰিছিল, বিভিন্ন দুই নম্বৰী কাৰ্যকলাপবোৰ সংঘটিত কৰিছিল আৰু সেই আন্তঃৰাষ্ট্ৰীয় চক্ৰটো আনকি ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনাৰ ক্ষেত্ৰতো জড়িত হৈ থকাৰ অভিযোগ উত্থাপন হৈছে। সেই ভাৰতবৰ্ষৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰা সেই ভয়ংকৰ আন্তঃৰাষ্ট্ৰীয় কুখ্যাত চক্ৰটোৰ সৈতে উঠা বহা এইগৰাকী সন্দীপ ঘোষৰ এটা নেক্সাছ এওঁ গঢ় দি তুলিছিল। সেই নেক্সাছটোৰ জৰিয়তে গোটেই দেশৰ বাবে অশনি সংকেত কঢ়িয়াই অনাৰ কিছু কাম তেওঁ কৰি আছিল আৰু বহু তেওঁৰ সতীৰ্থ চিকিৎসকক বেয়া পথলৈ অনাৰ ক্ষেত্ৰতো এইগৰাকী সন্দীপ ঘোষে ভূমিকা গ্ৰহণ কৰিছিল। ভাল ভাল চিকিৎসকৰ মতিভ্ৰম কৰাই, ভাল ভাল চিকিৎসকক অন্য কিছুমান সস্তীয়া লোভ দেখুৱাই বেয়া পথলৈ অনাৰ ক্ষেত্ৰত এইগৰাকী সন্দীপ ঘোষে অগ্ৰণী ভূমিকা ৰূপায়ণ কৰিছিল। অগ্ৰণী বুলি নকওঁ বাৰু, নৈৰ্থক দৃষ্টিতে কৈছোঁ, এইগৰাকী সন্দীপ ঘোষে অতি গুৰুত্বপূৰ্ণ ভূমিকা, ভয়ংকৰ ভূমিকা ৰূপায়ণ কৰিছিল ভাল ভাল লোকক বেয়া কৰাৰ ক্ষেত্ৰত। আৰু সেইগৰাকী সন্দীপ ঘোষকে এতিয়া মহিষাসুৰৰ ৰূপত তুলি ধৰা হৈছে আৰু সঁচাকৈয়ে যেন এই পৃথিৱীত মহিষাসুৰ এইগৰাকী সন্দীপ ঘোষেই। হুবহু মিল আছে, আমি পুনৰ কৈছোঁ, আপোনালোকে মুখখন মিলাই চাওক, হুবহু এইগৰাকী সন্দীপ ঘোষৰ মহিষাসুৰৰ সৈতে মিল আছে আৰু ইয়াত এইগৰাকী মহিষাসুৰক দেৱী দুৰ্গাই বধ কৰাৰ দৃশ্য আছে। মানে এই মানৱৰ ৰূপত থকা মহিষাসুৰবোৰ আমাৰ পৃথিৱীত এনেধৰণে মুকলি আকাশৰ তলত ঘূৰি আছে, একাংশ জালত পৰিছে, একাংশ এতিয়াও জালত পৰা নাই। সেই মানৱৰ ৰূপত থকা মহিষাসুৰ বা অসুৰবোৰ বা দানৱবোৰক দমন কৰাটো এতিয়া প্ৰয়োজন হৈ পৰিছে, কাৰণ মুখা এখন পিন্ধি থাকে তেওঁলোকে, অসুৰৰ ৰূপটো ভিতৰত থাকে, বাহিৰত কিন্তু ভদ্ৰ মুখা এখন পিন্ধি থাকে আৰু সেই ভদ্ৰ মুখাখন পিন্ধিয়েই দপদপাই থাকে গোটেই দেশজুৰি। আমি আশা কৰিছোঁ এই দুৰ্গা পূজাৰ বতৰতে তেনেধৰণৰ অসুৰবোৰ বধ হ'ব আৰু আগন্তুক দিনত প্ৰতিটো অসুৰ ধৰা পৰিব। এয়া আছিল আমাৰ পোনপটীয়া সম্প্ৰচাৰ। পৰৱৰ্তী সময়ত আকৌ আমি অধিক তথ্য সম্প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিম। চাই থাকক নিউজ18 অসম নৰ্থ ইষ্ট। নমস্কাৰ।